17 তারিখে এটা কেস রেজিস্টার হয়েছিল আমরা কালীগঞ্জ আউটপোস্ট পরদেশ রঞ্জন নাথ বলে মানুষ এজন কমপ্লেন এটা দিয়েছিল যে তেও এটা মানে কল ফোন কলটা আহিছিল 16 তারিখে যে মানে কোনোবা এটা মানুষের অসমীয়াত কথা পাতিছিল তেওঁ কৈছিল যে মোক 2 লাখ টকা দিব লাগিব নহ'লে মানে আপোনাৰ ল'ৰাটোক মই আমি কিবা এটা বেয়া কাম কৰিম ল'ৰাটো চেফটিটো মানে কম্প্ৰমাইজ হ'ব মানে এইটো বহুত চিৰিয়াছলি লৈছিলোঁ আমি কেছ ডেটে ৰেজিষ্টাৰ কৰিছিলোঁ আৰু এক্সট্ৰৰ্চনৰ কেছ আছিলে প্লাছ ল'ৰাটোৱে যিহেতু অসমীয়াত কথা পাতিছিলে সেইটো কাৰণে আমি অকণমান ভাবিছিলোঁ যে কিছুমান ইনচাৰ্জেণ্ট গ্ৰুপ বা তেনেকুৱা অৰ্গেনাইজেশ্যনৰ লগত যদি কিবা জড়িত আছে সেইটো কাৰণে ইমিডিয়েটলি আমাৰ টীম মানে আমাৰ ডি এছ পি হেডকোৱাৰ্টাৰ আৰু এছ আই মনজুল ইছলাম আৰু আই চি কালীগঞ্জে যে টীম এনালাইজ কৰিলে ইনভেষ্টিগেট কৰিলে আৰু ইনভেষ্টিগেট কৰি যোৱাকালি আমাৰ মনজুল ইছলামৰ তেখেতৰ টীমটো আইজনলৈ গৈ দুটা মানুহ এৰেষ্ট কৰিলে আৰু গোটেই কেছটো সেইমতে আমি গম পালোঁ যে এই দুটা মানুহ কালীগঞ্জৰে মানুহ হয় সিহঁতিয়ে কিবা এটা নিজৰ পাৰ্চনেল কাজিয়াৰ কাৰণে এই ল'ৰাটোৰ লগত কাজিয়া এটা লাগি পেলাই তাৰ বাপেকৰ পৰা এই পইচাটো ডিমাণ্ড কৰিছিলে আৰু যোৱাকালিলৈকে এনেকৈ কথা পাতিয়ে আছিলে কৈ আছিল যে পইচাটো নিদিলে এইটো লাষ্ট ৱাৰ্ণিং দিছোঁ ল'ৰাটোক মাৰি পেলাম বা তেনেকুৱা অলপ বুজি দিছিলোঁ কিন্তু এই সেইটো কথা আমি মানে গোটেই সময়টো আমি বিফল কৰিবলৈ সফল হ'লোঁ গতিকে গোটেইখিনি মানুহক আমি ধৰা হ'ল দুটা মানুহক এৰেষ্ট হৈছে দুটা মানুহৰ নাম হৈছে মইনুদ্দিন আৰু মাছানুদ্দিন দুটা কালীগঞ্জৰে ইয়াৰ লগতে আৰু এটা মানুহ আমি এৰেষ্ট কৰিছোঁ বিষ্ণু বৰেৰী বুলি অলিভিয়া চেৰা আটাবাৰী এৰিয়াত সেই মানুহটোক এৰেষ্ট কৰা হৈছে যে সেই মানুহখনে এখন মানুহজনে ফেক চিম এখন বনাই পেলাই ইহঁতক দিছিলে সেই ফেক চিমখন ইউজ কৰি পেলাই ৰেনচম কলেক্ট দিছিলে কামটো আৰু এই ফেক চিমটো দিয়াটো এটা বহুত ডাঙৰ অপৰাধ যোনবোৰ ইউজ কৰি আছে আৰু সেইটো কাৰণে গোটেই 3 জন মানুহ এৰেষ্ট হৈছে আৰু আমি চাৰ্জশ্বীটটো হৈছিলে কালীগঞ্জ এৰিয়াত কালীগঞ্জৰ কালীগঞ্জ বজাৰতে তেওঁ ভিক্টিমজন যালে ফোনটো আহি আছিলে প্ৰদেশ ৰঞ্জন নাম বুলি তেওঁ টিচাৰ হয় কালীগঞ্জৰ আৰু যোনকেইটা একিউজ হয় সিহঁতৰো ঘৰ অৰিজিনেলি কালীগঞ্জতে সিহঁতে সিহঁতি এই কামটো কৰিবলৈকে তাহাঁতি আইজনলৈ গুচি গৈছে তাতে গৈছিলে তেতিয়া ল'ৰাজন বৰ্তমান কালীগঞ্জতে আছে ল'ৰাজন এনেই গুৱাহাটীত কাম কৰে বুলি আমি গম পাইছোঁ কিন্তু ৰিচেণ্টলি ইয়াতে আছিলে কাৰণ গুৱাহাটীত এই মহাটো হোৱাৰ কাৰণে আমি সকলো গতিকে ল'ৰাজনো ঠিকে আছে আৰু কাম কৰে বুলি কৈছে যে মিজোৰামত মিস্ত্ৰী কাম কৰে আৰু আগতে কোনোবা এটা মানুহ আপাৰ আচামত ক'ৰবাত কাম কৰিছে তাতে সি ভালকৈ অসমীয়া শিকিলে বুলি কৈছে কৈছে তেনেকৈ যে যোনটো মানে ভিক্টিম হয় তেখেতৰ ল'ৰাৰ লগত কিবা এটা তেখেতৰ কাজিয়া আছে সেইটো কাৰণেই আছে ইয়াৰ পৰা